তো গাইজ জনাম আহক ফার্নিচার মার্কেটৰ গোপন কথা। তো গাইজ আমি গৈ আছো আজি ধূপধৰা ফার্নিচাৰ মার্কেটত। তো আহক আমি ফার্নিচার কিমান কম দামত আৰু কিমান ফেন্সি কোৱালিটি পাই আমি চাওঁ আহক। ধূপধৰা বজাৰত আহিছো, তো এনেকুৱা বজাৰত আহিছো যে আপোনাৰ ল'ৰা ছোৱালী বিয়াৰ কথা যেতিয়া আলোচনা হয় নিশ্চয় আপোনাৰ মনত প্ৰশ্ন আহে যে মই চোফা চেট পালেং বক্স পালেং এইবিলাক কিনিম। সেই এটা টেনশ্যনত পৰে যে ক'ত কিনিলে ভাল হয় আৰু কিমানমান বা ক'ত যায় সেইও এটা চিন্তা হৈ থাকে। তো আপুনি এনেকুৱা জেগা এটা আমি এড্ৰেছ দি দিম, আপুনি ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰিব। এই জাগাত মানুহ আছে, আমি ইয়াতে এড্ৰেছখিনি দি দিম। এড্ৰেছ আৰু আপুনি ক'ত বনাই এইবিলাক ধূপধৰা হাছৰাগুৰি গোৱালপাৰা ডিষ্ট্ৰিক্ট। আৰু এই কি কি চিষ্টেমৰ বক্স হেড বক্স হ'লে আপুনি কি দামত দিব পাৰে, মানে কেই ফুটি, 7 ফুটিটো কিমানত দিব পাৰে আৰু 6 ফুটিটো কিমানত দিব পাৰে? এতিয়া কাঠৰ লগত ডিমাণ্ড কৰি বস্তু হ'ব, 50,000 হ'ব 7x7, 45,000তো পাব, 35,000তো পাব, 30,000তো পাব, 6x7 25,000, 30,000, 35,000 এনেকৈ পাব। আপোনাৰ এই ভিডিঅ'ৰ মাজত আপুনি কণ্টেক্টৰ নম্বৰটো মোবাইল নম্বৰটো কৈ দিয়ক। 9864883569। তো গাইছ এইটো নম্বৰত যোগাযোগ কৰিলে আপুনি এয়া কাঠৰ বস্তুখিনি কিনিব পাৰিব। তো যোগাযোগ কৰিব পাৰে, আমি ধূপধৰাত আছোঁ বৰ্তমান, ধূপধৰা বজাৰৰ পৰা কিনিলোঁ, লাগিলে আপুনি অৰ্ডাৰ দিব পাৰে এই কণ্টেক্ট নম্বৰত। তো গাইজ ছোৱালীৰ বিয়াৰ ফাৰ্নিচাৰ আপুনি ধূপধৰাৰ বজাৰৰ পৰা কিনক, বহুত সস্তাত পাই যাব, আপোনাৰ মন পচন্দৰ ফাৰ্নিচাৰ বাছি বাছি ল'ব পাৰিব। তো গাইজ ইফালে আহক, আমি এয়া বাইদেউৰ ডাইনিং চাওঁ। বাইদেউ কম না মেডমে কম, আৰু ডাইনিং কিনিব এইজনা বিক্ৰী কৰি আহিছে, যিয়ে নহওক গাইজ আমি ডাইনিং ইফালে চাই লওঁ আৰু। তো গাইজ ধূপধৰা ফাৰ্নিচাৰ মাৰ্কেটৰ গোপন কথা আজি জনাই দিম আপোনালোকক। তো আহক, তো গাইজ আপুনি ধূপধৰাৰ বজাৰত তো ফাৰ্নিচাৰ কিনিব আহিব, কিন্তু আহিব কেতিয়া? কম দামত পাব বোলে আলোচনা কৰি আছে, কিন্তু আহিব আপুনি কেতিয়া আহিব? সোমবাৰৰ বজাৰত আপুনি যদি আহে ৰাতিপুৱা বজাত, আহি এই বজাৰত যদি ল'ব পাৰে তেতিয়াহ'লে আপুনি ভাল ভাল বস্তু চাই চাই কিনিব পাৰিব। আৰু ৰবিবাৰে এই বস্তুবিলাক এনেকৈ আনি পেলাই সজাই, ৰবিবাৰেও মোটামুটি আপুনি যদি আহে ৰবিবাৰে কিনিব পাৰিব, একদম গেৰাণ্টি। আৰু যিটো নেকি গোপন পৰ্দা ফাঁচ, আগতে এই ডাউনলোড ছেটৰ ভিতৰৰ কাঠবিলাক দিছিল অকাঠি, আজিকালি এই অকাঠি যদি দিয়ে তেতিয়াহ'লে এই যিবিলাক দোকানী, এই দোকানী তাৰমানে দোকান কৰা বন্ধ কৰি দিব। আৰু আপোনাৰ যিটো নেকি বক্স পালেঙৰ যিবিলাক মানে কাঠ, তাতে যদি এটুকুৰা মানে অকাঠি থাকে, যদি আপোনাৰ এই বজাৰ কমিটিয়ে গম পায় এই অকাঠি বুলি, তেওঁ মানে গোটাই চিজ কৰি লৈ যাব আৰু জৰিমানা হ'ব 10,000 টকা। সেইকাৰণে ইয়াৰ ডুপ্লিকেট নহয়েই ধূপধৰা বজাৰত, গোপন পৰ্দাবিলাক মানে ফাঁচ কৰি দিছে বজাৰ কমিটিয়ে, গোপনত একো কৰিব নোৱাৰে। আমি বহুত ডিজাইনৰ পাপৰ ইয়াতে ওলাইছে, তো অলপ অলপ কৰি গটাই ল'লোঁ কোনটো কেনেকুৱা হয়, আৰু এটা জ্বালা নিচিনা দেখা যায় পাপৰ, এইটো বোলে পাপৰে, কোনটো কি নাম কওকচোন? খালি একেবাৰে খাই নাই গ'ল।